everyone, আজি একদম গাড়ীৰ পৰাই মই ব্লগটো আৰম্ভ কৰি দিলোঁ বাহিৰতে আছক বৰখুনৰ বতৰ আৰু আমি গৈ আছো এফালে কাম কেটামান আছে আৰু জিউৰ চেকআপ আছে আৰু আপোনালোকেতো সুধিয়ে থাকে ক'ত চেকআপ কৰাওঁ মইতো দেখাই থাকোঁ তথাপি নতুনসকলে সুধি থাকে গতিকে আজিও আকৌ এবাৰ বাৰু মই কৈ দিম আৰু এতিয়া এই ডাৱৰীয়া বতৰত গাড়ীত জিউ পুৰা কথা পাতি পাতি গৈ আছে গতিকে বলক ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ অকণমান জিউ ডাঙৰ হোৱাৰ পাছৰ পৰা যেতিয়া ইয়ালৈ আহে তাইক ইয়াত অকণমান খেলিবলৈ লাগে আৰু তাই ইয়াত খেলিব পৰা হৈছে তাৰমানে জিউ আমাৰ ডাঙৰ হৈছে আৰু যেতিয়াই জিউ ডাঙৰ হৈছে বুলি সেই ভাৱটো মোৰ মনলৈ আহে তেতিয়াই মোৰ বুকুখন কিবা খুন্দা মাৰি ধৰে সঁচাকৈ ন নিজৰ সন্তান সদায় যেন সৰু হৈ থাকক সদায় যেন আমাৰ বুকুৰ মাজতে থাকক তেনেকুৱা লাগে তাই যিহেতু ডাঙৰ হৈ গৈ আছে সেইটো কাৰণে মোৰ চিন্তাও বাঢ়ি গৈ আছে জিউ নো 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 বাবা নো নো মৰম কৰা মৰম কৰা মুখ চোৱা জোতা নুচুৱে দেই নিজৰ জোতা চুটা এইটো দাদাটো ইমান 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 মৰম কৰি দিয়াচোন দাদাক মৰম কৰা এটেক নহয় মৰম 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 এই উৎপাতটো আমাৰ বহুত তাতে অকণমানিয়ে তাক লগ পালোঁ জিউতকৈ অলপ ডাঙৰ হ'ব আৰু জিহুৱে তাক দেখি তাই মানে এনেকুৱা কণমানি যদি পোৱালিবিলাক দেখে নহয় অকণমান সৰু ল'ৰা ছোৱালীবিলাক দেখিলে তাই খুব ভাল পায় তাই কিবা পুতলা বুলি ভাবে নেকি খুব মানে একদম খেলিব বিচাৰে উকিয়াই মেলে আৰু দেউতাকৰ লগত অকণমান খেলি মেলি তাই বেজীটো লৈ ল'লে এয়া তাই বেছি গমেই পোৱা নাছিলে ইমানখিনি ফূৰ্তি কৰাৰ পাছত যে কান্দিবলৈ পাব অকণমান কান্দিলে আৰু বেয়াও লাগিছে বেছিজনী এতিয়া মামা খাই আছে বেজী লোৱাৰ পাছত তথাপিও বৰ বেছি উৎপাত কমা নাই এয়া বেজী খোজ খাই উৎপাত কমা নাই মানে তাই সেইকেইটা মই দেখাই দিছিলোঁ যে আজি অকণমান চিকাৰ এটা এনেকৈ লগাই দিয়ে যে সেইকেইটাও একদম নিজে হাতে আঁতৰাই পেলালে টিউ কি এই ফূৰ্তি ক'বই নোৱাৰে এই এবাৰো বেজী দিয়াৰ পাছত সেই এনেকুৱা মন চন মাৰি থকা মই দেখিয়ে মানে উৎপাতে পূৰা এতিয়া জিউৰ কামখিনিতো হৈ গ'ল এতিয়া আমাৰ কাম আছে অকণমান তাৰপাছত সৰু সুৰা বজাৰ কেইটামানো আছে সেইবিলাক কৰি ল'ম আৰু জিউক দেখিলেই নহয় আৰু তেনেকুৱাই তাই আৰু ভালো লাগে বাৰু তাই যেতিয়া তাই মানে এনেকৈ ফূৰ্তিত থাকে যে সেইটো কাৰণে তাই যিটো সময়ত অকণমান মন মাৰি থাকে তেতিয়া আমি ঘৰৰ মানুহখিনিয়ে চিন্তাত পৰি যাওঁ তাই কিবা গা বেয়া নেকি তেনেকুৱা লাগি যায় আৰু কিনো ক'ম আৰু দেখিছে নহয় দোকানতো মানে ইফাল সিফাল কৰিবলৈ নেৰে আৰু ঘৰলৈ আহি দুইজনী আমি বহুত সময় শুলোঁ হোৱাৰ পাছত এয়া উঠি মনটো ফূৰ্তি হৈ আছে যে এয়া খেলি আছে আৰু আপোনালোকে প্ৰশ্ন থাকে ন আগতে সুধিছে যে জিউৰ ভেকচিন ল'লে জিউৰ জ্বৰ উঠে নেকি বৰ্তমানলৈকে উঠা নাই আৰু নুঠাটোৱেই বিচাৰোঁ আৰু নহ'লে তাই কষ্ট পাব Thank you.
Hello, good morning. Kali video to hothate teneko hek kora hol. Mane kali ami he vaccine lo aha pasot. Bhagor lagile khub hulu dujoni. Tar pasot hui uthi 3 man bojar pa 6 man bojar lage hulu. Tar pasot hui utha pasot aru video kora no hole monu logon notiu. Tar pasot etia bolu aji video khini kor lokon mane aru apnalko ko ki karone goisilu bhalko eta dekho kua no hol no hoy. Asolte jiur mane Vaccine asile, tai jitu government te loy apnalke kom pae regular viewers sokole government te diu kintu government te typhoid aru influenza aru vaccine tu na thake je hetu bahira diabo loga hoy aru he vaccine tu diabole goisilu he kita vaccine tai loi ahile aru tar pasot hetu loar pasot jetu baki government r kita potokke lobonori ekane mamsor tu di dile bejile apni okuman kandi ti au iman nai koda nokuto tar pasot he ahi teneke kori ulai golu আৰু আপোনালোকে ৰেগুলাৰ ভিউৱাৰছে জানে তথাপি মই নতুন ভিউৱাৰছে হুধাৰ কাৰণে কৈ দিছো আগৰ ভিডিঅটোত পাইছিল যে কোন ডক্টৰক দেখাইছে বুলি মই সুশীল কেডিয়া সারক দেখাও শিশা কিউৰ এণ্ড কেয়াৰ বুলি আছে শিবসাগৰতে তাতে দেখাও ঠিক আছে তাই এতিয়া কোন মামা খাব মই আকৌ ভিডিঅটো কণ্টিনিউ কৰিম দেই মই তাৰ পিছতে জিউ গা পা ধুৱাই সাফা কৰি দিলো আৰে আৰে জিউ অহ দেতা লৈ ললে তোমাৰ পাউচটো দিয়া দিয়া মোৰ পাউচটো মোক দিয়া বুলি কোৱা কোৱা তাই পৰি যাবা দে বাবা পৰি যাবা দি দিয়া অ দি দিয়া টিউ টিউ জিউ জিউ বাবা আবা বাবা কৈ দিছ নকৰে এতিয়া দেখিছা তাইক ভিডিঅ' কৰিলে একো নকৰে এটা বাকী টাইম চব কৰিব খং উঠিছে খং উঠিছে এই দিয়া এইবিলাক বাপেক যে কৰ মৰম আৰু মই তেতিয়া মানে অকণমান ছাইড হৈ যাওঁ আৰু তাইও দেউতাকক দেখিলে ইমান এই ক্লিপটো দুখ পাব নি তাই নাপায় নহয় ন একদম পাতলকে লগাই থৈছোঁ দুখ পালে আঁতৰাই দিবা দেই শুনিছা বুবু নকৰিবা মন যোৱা নাই তাই নকৰিবা নকৰিবা জোকাৰি জোকাৰি বেয়া কৰিছা কিন্তু তাই নকৰিবা নুজোকাৰিবা চব নুজোকাইবা খং কৰিব নহয় এনেই এনেই তাইক নিজৰ মতে থাকিব দিছোঁ নিজে নিজে খেলি আছে ন নিজৰ মতে থাকিব দিয়া আহা টিউ অঁ খেলা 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 এইটো অঁতৰাই দিবা মই ভিতৰত বাহিৰ আহিবা হওক হা দেই পাগলৈ যাওঁ ওৱাৰে গালি দিছে ভয় খালেও দেউতাই ভয় খালেও টিউ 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 টা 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 টিউ টা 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 টিউ জিউ টা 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 নাই মাত নামাতে জুক দেউতাকৰ লগত থৈ আহিলোঁ এতিয়া মই মাক অকণমান পাকঘৰত সহায় কৰি দিছোঁ আৰু আজি মানে নিমন্ত্ৰণ এটা ৰক্ষা কৰিবলৈ যাব লগা আছে অনুষ্ঠান এটা আছে আৰু কি পিন্ধি যাওঁ তাকে ভাবি আছোঁ ভাবি আছোঁ তাৰপাছত এতিয়া তাকেই আৰু ক'ৰবালৈ গ'লে আমাৰ মাইকী মানুহবিলাকৰ এটাই চিন্তা ন কি পিন্ধিম কি নিপিন্ধিম সেইটোৱে আৰু বা মাৰ পৰা কাপোৰ এযোৰ লওঁ বুলি ভাবিছোঁ মায়ে দিব নাই দিব ন মা মাৰ কাপোৰ এযোৰ পিন্ধি যাম ব্লাউজটো পিন্ধি যাব লাগিব হয়নে নহয় নহ'লে আৰু নিজৰ ব্লাউজ দিব নাই কৈ দিয়ক মাৰ কাপোৰ এযোৰকে পিন্ধি যাম থেংক ইউ দেখিছা তুমি নিপিন্ধিলে কোনেই পিন্ধিব বুলি কৈছে মই পিন্ধিম গতিকে চাওঁগৈ এতিয়া কি কাপোৰ পিন্ধো মোৰ ৱাৰ্ড্ৰব দুটাই মা মা পাটৰ এযোৰ পিন্ধিম দেই চিম্পল পাটৰ এযোৰ দেখাইছোগৈ ৰ'ব এতিয়াতো পাছবেলা যাম তাৰ মাজতে দুপৰীয়া আহাৰত কি কি আছে সেইখিনি আপোনালোকক দেখুৱাই দিম এয়া হৈছে ঘৰৰ দাংবডি চব্জি তাৰপাছত এয়া হৈছে মাছৰ এটা এইটো আপোনালোকে বনাই খাই নাই বাৰু আমি কি কৰোঁ হা ইয়াত এতিয়া মাছ এপিচমান আছে তাৰপাছত মাছৰ মাথা কিবাকিবিবিলাক আছে সেইবোৰ পূৰা ফ্ৰাই কৰি পিনে ভাঙি ভাঙি দিওঁ তাৰ ওপৰত পিঁয়াজ কাটি দিওঁ জলকীয়া কাটি দিওঁ আৰু শেষত অকণমান কি কয় এইটো খৰিচা বাঁহগাজ বাঁহগাজ অকণমান দি দিওঁ তাৰপাছত এইখিনি খাই খুব ভাল লাগে মানে মাছৰ খুৰখুৰীয়া বাঁহগাজ এনেকৈ দি ইমান ভাল লাগে নহয় এনেকৈ খাই আপোনালোকে বনাই খাই নাই ক'বচোন যদি নাই খোৱা নহয় এতিয়ালৈকে মোক ক'ব মই নেক্সট আপোনালোকক একদম ষ্টেপ বাই ষ্টেপ এনেকৈ বনাব কৰি দিম একদম ইজি হয় আৰু বহুত টেষ্টি হয় যদি কেতিয়াবা মাছ কেইপিচমান থাকে বোলে জোল খাবলৈও মন নাই কিবা কৰিবলৈ মন নাই এনেকৈ বনাই খাব পাৰে মানে বহুতকেইজন মানুহ হ'লে হৈও যায় আৰু খাবলৈও বহুত বেছি সোৱাদ হয় ক'ৰবালৈ যোৱাৰ আগত এই
history বহুয়া কামটো মই অকণমান আমনি পাওঁ আগতে কিন্তু যেতিয়া স্কুলত পঢ়িছিলোঁ একদম পুৰা কাঢ়া হিষ্ট্ৰি দি মই যাওঁ মেলোঁ আৰু সদায় মোক হিষ্ট্ৰি দেউতাই দি দিয়ে আগতে মানে দেউতাই হিষ্ট্ৰি দি দিয়ে আৰু এতিয়াও ইনফেক্ট মই ঘৰলৈ যদি যাওঁ ক'ৰবাত যদি ফুৰিব লগা থাকে পটককৈ মেখেলা চাদৰ জুৰি দিয়ে মই দি দিওঁ দিয়া এনেকৈ দেউতাই দিয়ে আৰু সেইটো কাৰণে মই যেতিয়াই কিবা কাপোৰ হিষ্ট্ৰি দিব লগা হয় নহয় একদম দেউতাক বহুত বেয়াকৈ মিছ কৰোঁ মানে ক'ৰবালৈ যাবলৈ সেইটো টেনশ্যন মই আগতে একেবাৰে নলওঁ স্কুলত আকৌ নিজৰ স্কাৰ্টটো কিন্তু মই নিজে দিছিলোঁ পূৰা হিষ্ট্ৰি বহাই তথাপি দেউতাই মাজে মাজে দি দিয়ে কিন্তু এই মেখেলা চাদৰ সৰস্বতী পূজাত ক'ৰবাত বিয়া পিন্ধিবলৈ দেউতাই মানে দি দিয়ে আৰু হিষ্ট্ৰি আৰু এতিয়াও সেই তেনেকৈ আৰু কটনৰ চাদৰবিলাক ইফালে ইফালে পিন্ধি যাবলৈ দেউতাই হিষ্ট্ৰি দিবই এতিয়া মাৰ এই কাপোৰযোৰৰ ব্লাউজটো হৈছে এইটো যিটো মোৰ কাৰণে গাত ফিট হৈ গৈছে মা তেতিয়া ফিট আছে এতিয়া শকত হৈ গ'ল আৰু মইতো আৰু কিমান উন্নতি কৰিছোঁ আৰু শকত হৈ গৈ আছোঁ গতিকে হৈছে হাতখন অকণমান হেৰি আছে অকণমান চিলাই লওঁনে এইটো ব্লাউজে পিন্ধি ভাবি আছোঁ এইটো ব্লাউজো ধুনীয়াকৈ যায় এতিয়া সেইটো কনফিউজনতে আছোঁ ইমান ইষ্ট্ৰি দিবলগীয়া নাই বাৰু কিন্তু অকণ ওপৰৰ পৰা বহাই দিওঁ আৰু এইখন মানে ৰিচেণ্ট নহয় এক বছৰ আগতে মায়ে সেই বিয়া এখন খাবলৈ যাওঁতে পিন্ধি গৈছিলে মই ইষ্ট্ৰি দি দিছিলোঁ তেতিয়া তাৰপাছৰ পৰা পিন্ধা নাই আজি মই পিন্ধি এইখন আচলতে মানে ভণ্টিয়ে মাক বিয়া হোৱাৰ পাছত ভণ্টিয়ে মাক দিছিলে এইযোৰ কাপোৰ তেওঁ মোক জোৰোণ দিবলৈ যাওঁতে এইযোৰ কাপোৰ পিন্ধি গৈছিলে তাৰপাছত আৰু পিন্ধা নাছিলে সেই যোৱা বছৰ বিয়া এখনৰ কাৰণে পিন্ধিলে সেয়াই কাপোৰ ইষ্ট্ৰি দি মেলি ৰেডি কৰি ল'লোঁ এতিয়া একেবাৰে নিজক সজাই লওঁ অকণমান চিম্পল পাৰ্টি মেকআপ এটা কৰিম কেনেকৈ কৰোঁ সেয়া আপোনালোকক আজি দেখুৱাম দেই আপোনালোকে কৈ থাকে নহয় খোপা কেনেকৈ বান্ধো মেকআপটো কেনেকৈ কৰি যাওঁ দেখুৱাব বুলি আজি দেখুৱাম কিন্তু অকণমান ভিডিঅ'টো দীঘল হ'বৰ কাৰণে অকণমান স্পীড কৰি দিছোঁ দেই তথাপিও আপোনালোকে বুজি পাবই মই মাজে মাজে কৰি যাম প্ৰথমৰ এইখিনি হৈছে স্কিন কেয়াৰ যিখিনি মই কৰি লওঁ ট'নাৰ তাৰপাছত চিৰাম লগাই লওঁ চিৰাম লগোৱাৰ পাছতে মুখৰ যি ময়শ্চাৰাইজাৰ লগাওঁ সেয়া ছানস্ক্ৰীণ আৰু তাৰ পাছতহে মই মেকআপ এপ্লাই কৰি দিম আৰু মোৰ যিহেতু অকণমান ডাৰ্ক চাৰ্কল আছে অকণমান নহয় ভালকৈ আছে আৰু সেইখিনি থাকিবৰ কাৰণে মই এয়া অকণমান মোৰ এটা আছে মোৰ স্কিন ট'নৰ লগত মিলাকৈ কনচিলাৰ টাইপ আৰু সেইটো মই লগাই লৈছোঁ সেইটো লগোৱাৰ পাছত মই গোটেই মুখত ফাউণ্ডেশ্যন এপ্লাই নকৰোঁ মোৰ এটা লেকমিৰ মুচ আছে সেই মুচটোকে মই মুখত লগাওঁ তেতিয়া বহুত অভাৰ নিচিনাও নালাগে আৰু ধুনীয়াকৈ মোৰ স্কিনখনৰ লগত মানে মিলি যায় বাহিৰতো যাতে বহুত বেছি মেকআপ কৰি অহাৰ দৰে মানে নেদেখি তেনেকুৱা ধৰণৰ আপোনালোকক মই দেখুৱাম ৰ'ব এতিয়া যিহেতু মই পৰ্ট্ৰেইট মুড কৰি লাইটত মেকআপ কৰি আছোঁ সেইটো কাৰণে আপোনালোকৰ এনেকুৱা লাগিব বহুত স্মুথ নিচিনা এনেকুৱা হৈছে কিন্তু ৰ'দত মেকআপটো দেখিলেহে আচলতে গম পোৱা যায় মই বাহিৰতো আপোনালোকক দেখুৱাম আপোনালোকে শেষৰলৈকে ভিডিঅ'টো চাব দেই এইটো প্ৰমোশ্যন নহয় আপোনালোকে যিহেতু কমেণ্টত সুধিব যে কি লগাইছোঁ সেইটো কাৰণে মই ছাইডত ফটোখন দেখাই দিছোঁ কাৰণ কওঁতে হয়তো আপোনালোকে বুজি নাপাব পাৰে সেই ছাইডত দেখাই দিছোঁ আপোনালোকে দেখিলে গম পাই যাব আৰু তেনেধৰণে চাৰ্চ কৰি দিওঁ আপোনালোকে অনলাইনো কিনিব পাৰিব
আৰু এতিয়া পাউডাৰ এপ্লাই কৰিছোঁ পাউডাৰ যিকোনো ধৰণৰ কম্পেক্ট আপোনালোকে ইউজ কৰিব পাৰে মই এইটো মেকৰ এটা লুজ পাউডাৰ হয় সেইটো লৈছোঁ এইটো খুব ভাল লাগে মোৰ লগাই আৰু মুখখনত মানে খুব ধুনীয়াকৈ মেকআপটো বহাই দিয়ে এই পাউডাৰটোৱে খুব এটা এক্সট্ৰা হৈও নাথাকে আৰু বৰ বেছি মুখখন অকণমান ফৰফৰীয়া দেখে যে কিছুমান পাউডাৰ লগালে তেনেকুৱা ধৰণৰ নালাগে খুব ধুনীয়াকৈ মুখত মিলি যায় তেনেকুৱা আৰু আজি চকুটো একদম চিম্পলকৈ কৰি যাম সেয়ে নাইকাৰ এখন মোৰ ওচৰত চিম্পল পেলেট আছে আৰু সেই পেলেটখনত কেইটামান খুব ধুনীয়া কালাৰ আছে যিকেইটা মোৰ ডেইলি আপুনি ইফালে সিফালে গ'লে লগাব পাৰে তেনেকুৱা ধৰণৰ আৰু তাৰে মই একদম চিম্পল একেবাৰে যিটো মানে নিউড কালাৰ হয় সেই নিউড কালাৰটোৱে এপ্লাই কৰিছোঁ হাতেৰে এপ্লাই কৰিছোঁ লাষ্টত ব্ৰাছ অকণমান লগাবলগীয়া হ'ল আৰু হাতেৰে বৰ ধুনীয়াকৈ তলৰখিনি লগাব নোৱাৰোঁ আচলতে ওপৰখিনি বাৰু কাম চলি যায় আৰু চুগাৰৰ এইখনত কণ্টোৰ থাকে তাৰপাছত অকণমান হাইলাইটাৰ থাকে আৰু ব্লাছ থাকে আৰু এই হাইলাইটাৰটো মোৰ মই মানে চকুত কেতিয়াবা অকণমান আই শ্বেড' টাইপতো অকণমান চিমাৰি আই শ্বেড' টাইপতো লগাব পাৰোঁ সেয়া লগাই লৈছোঁ আৰু এইখনে মোক মানে বহুতখিনি হেল্প কৰে মই ক'ৰবালৈ যদি ট্ৰেভেল কৰোঁ তেন্তে এইখন লৈ গ'লে মোৰ আই শ্বেড'ৰ কামো হৈ যায় ব্লাছৰ কামো হৈ যায় কণ্টোৰ কামো হৈ যায় তেনেকুৱা তাৰপাছত এইটো চবতকৈ ইম্পৰ্টেণ্ট আৰু মোৰতো আইব্ৰু একদম পাতল হয় মই আঁকি মেলিয়ে থওঁ আৰু সেয়ে এইটো আঁকিবলগীয়া হয় আৰু খুব ধুনীয়াকৈ কৰিবলৈ যোৱা টাইমত যে কেতিয়াবা মানে কোনোবা এটা বস্তুৱে কেতিয়াবা বহুত দেৰি টাইম খায় কেতিয়াবা যদি আইলাইনাৰ নিমিলে কেতিয়াবা মোৰ খোপা নিমিলে আৰু আজি মোক টাইম ল'লে এই আইব্ৰুডাল বনাওঁতে কাৰণ মই থ্ৰেডিং কৰা নাই বহুত দিন ধৰি সেইটো কাৰণে মিলাবলৈ বৰ কষ্ট হ'ল মোৰ চকুকেইটা যিহেতু সৰু সেইটো কাৰণে কাজল খুব কমেই লগোৱা হয় আৰু মই সেইকাৰণে ওপৰত আইলাইনাৰে আজি এপ্লাই কৰিছোঁ আৰু কিছুমান ড্ৰেছৰ লগত কিছুমান কাপোৰৰ লগত মানে বেয়াও দেখে মোক আৰু কেতিয়াবা আকৌ কাজলডাল লগালেহে ভাল লাগে কিন্তু আজি মানে ওপৰত আইলাইনাৰ লগালেই মোৰ লুকটো কমপ্লিট হ'ব সেইটো কাৰণে আইলাইনাৰে লগাইছোঁ তাৰপিছত মাস্কাৰা ভালকৈ লগাই লৈছোঁ আৰু গোটেই আই মেকআপটো কৰাৰ পাছত মাস্কাৰা যদি লগোৱা নাযায় তেন্তে একদম আধৰুৱা হৈ থাকে সেই আগৰ ভিডিঅ'টোত যে দেখাইছিলোঁ এই লিপষ্টিকটো মই কিনিছিলোঁ সেইটো কিন্তু মই কৈছিলোঁ নহয় মেকআপ কৰিলেই সেই লিপষ্টিকটো খুব ধুনীয়াকৈ যাব বুলি আজি যিহেতু ধুনীয়াকৈ মেকআপ কৰা হৈছে গতিকে লিপষ্টিকটো মানে মুখৰ লগত খুব ধুনীয়াকৈ গৈছে আপোনালোকে গোটেই যেতিয়া লুকটো মোৰ কমপ্লিট হৈ যাব শেষৰলৈকে যদি ভিডিঅ'টো চাই আপোনালোকে দেখিব খুব ধুনীয়া হৈছে মানে ধুনীয়া হৈছে মানে কি লিপষ্টিকৰ কালাৰটো খুব ধুনীয়াকৈ মেটচ কৰিছে এতিয়া মোৰ একেবাৰে কঁকাললৈকে পৰা চুলিকেইডাল বান্ধি লওঁ চুলিকেইডালতো নাই সেইকেইডালকে কিবা কৰি যাবই লাগিব আৰু কাটিবলৈও মন নাই সেইটো কাৰণে ভাবিছোঁ খোপা এটাই বনাই যাওঁ কাৰণ ঘৰুৱা
অনুষ্ঠান হয়, গতিকে খোপা এটা বান্ধি গ'লেও ভাল লাগিব। আৰু সেই ফণীখন যে দেখাইছিলোঁ সেইখন মহৰ শিঙৰ ফণী, কিন্তু ফণী আবলৈকে পাহৰি থাকোঁ মই। আৰু চুলি যিহে সৰিছে মহৰ শিঙৰ ফণীও পাত্তা নাপায়। আৰু তাৰপিছত এয়া মই কেনেকৈ যোগাৰ কৰি মোৰ কিমান ধুনীয়া খোপাটি বান্ধো আপোনালোকক দেখুৱাইছোঁ ৰ'ব। এয়া চাওক, ইটোৰ পাছত ইটো লগাই মেলি শেষত মোৰ খোপাটো মানে পূৰ হয়গৈ। আৰু দেখিছে নহয়, এই সকলোবোৰ যোগাৰ কৰি মেলিহে আপোনালোকে যে দেখে একদম ধুনীয়া খোপা এটা বান্ধি ফুৰিবলৈ যাওঁগৈ, সেই খোপাটো হয়গৈ। আজি মই আপোনালোকক মানে ছিক্ৰেট ৰিভিল কৰি দিছোঁ আৰু কি ভৰাই মেলি মই খোপাটো মানে বনাওঁ মোৰ। আৰু এইয়া মেকআপ খোপাই চোপাই মই একেবাৰে ৰেডি হৈ গ'লোঁ। খোপাটো দেখি কোনে ক'ব তাৰ ভিতৰত যে মই কিমান যোগাৰ কৰি থৈছোঁ, হয়নে? এতিয়া এইযোৰ মোৰ শাহুৰ একেবাৰে কাপোৰযোৰ পিন্ধি মই ৰেডি হৈ গ'লোঁ। কাপোৰযোৰৰ ৰংটো ইমান ধুনীয়া ন, মোৰ নিজৰ পিন্ধিয়ে ভাল লাগিছে। আৰু এনেকুৱা বেবী পিংকৰ কালাৰবোৰ, এই কালাৰবোৰে মানে এনেও ভাল লাগে নহয়, কিবা অনুষ্ঠানত বৰ বেছি জাক জমকো নালাগে, একেবাৰে কিবা চিম্পলো নালাগে, একদম মাজত ধুনীয়াকৈ চলি যায়। আৰু এতিয়া মইতো বাৰু এইটো ভিতৰত আছোঁ, এতিয়া বাহিৰত মই ভালদৰে মেকআপটো আপোনালোকক দেখুৱাম দেই কেনেকুৱা দেখিছে। এইয়া বাহিৰত ৰ'দৰ পোহৰত উইদাউট ফিল্টাৰ এয়া হৈছে মেকআপ। তাৰমানে অ' মই একদম ধুনীয়াকৈ মেকআপটো কৰিব পাৰিছোঁ বুলি ভাবিছোঁ। আৰু একেবাৰে মুখখনৰ অকণো দাগ নোহোৱাকৈ ওপৰত বহুতকেইটা প্ৰলেপ লগাই দিলেও মই বেয়া পাওঁ, সেই একদম চিম্পলকৈ ৰাখিছোঁ। থ্ৰেডিং কৰা নাছিলোঁ সেয়া দেখিলেই, সেইকেইটো বাৰু জিলিকিছে। আৰু এয়া সম্পূৰ্ণ লুকটো মোৰ এয়া। আৰু চাদৰখন মেলি যাম বুলি ভাবিছিলোঁ কিন্তু যিহেতু গৰম গতিকে সেয়া নকৰিলোঁ। আৰু জুৱেলাৰী হিচাপত এয়া আৰু চিম্পলকৈ ফুলি এযোৰ পিন্ধিছোঁ, এখন হাতত খাৰু এখন হাতত ঘড়ী, সদায় পিন্ধি থকা চেইনডাল এয়াই। আৰু এতিয়া মই যাওঁ, মই নিমন্ত্ৰণটো ৰক্ষা কৰোঁগৈ, লগ পাইছোঁ নেক্সট ভিডিঅ'ত। আজিৰ ভিডিঅ'টো অকণমান দীঘল কৰিলোঁ আপোনালোকৰ অনুৰোধত, কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। বাই বাই।